সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। 1 অক্টোবৰ 2019 তাৰিখৰ পৰা আপোনালোকলৈ সলনি হ'ব এটা ভয়ংকৰ নিয়ম। বন্ধুবান্ধৱীসকল, সেই নিয়মটোনো কি? আজি মই ইয়াৰ বিষয়ে কম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাণ্ডু গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি বাইক আছে বা আপোনালোকৰ যদি এখন স্কুটি আছে বা আপোনালোকৰ যদি গাড়ী আছে, তেনেহ'লে 1 অক্টোবৰৰ পৰা আপোনালোকলৈ সলনি হ'বলৈ গৈ আছে এটা নতুনকৈ নিয়ম। বন্ধু বান্ধৱীসকল, সেই নিয়মটো সলনি হ'ব আমাৰ পলিউশ্যনৰ ক্ষেত্ৰত। আপোনালোকে আগতে যেতিয়া নেকি পলিউশ্যনৰ কাগজ বনাবলৈ যায়, তেনেহ'লে আপোনালোকৰ পৰা খুব বেছি বেছি 120 টকাৰ পৰা 200 টকাৰ ভিতৰত লৈছিলে। কিন্তু বন্ধু বান্ধৱীসকল, এতিয়াৰ পৰা আপোনালোকৰ পলিউশ্যনৰ বাবে প্ৰায় 500 পৰা 600 টকাৰ ভিতৰত ল'ব। আৰু লগতে যদিহে আপোনালোকে পলিউশ্যনৰ কাগজ আপ টু ডেট নাৰাখে প্ৰতি ছমাহৰ মূৰে মূৰে, তেনেহ'লে আপোনালোকৰ 10,000 টকাৰ ফাইন লোৱা হ'ব। আৰু বন্ধু বান্ধৱীসকল, এতিয়াৰ পৰা পলিউশ্যনৰ বাবে এক্সট্ৰাকৈ অফিচ বহোৱা হ'ব আপোনালোকৰ ডিষ্ট্ৰিক্টৰ DTO অফিচৰ লগতে। আৰু আপোনালোকে এতিয়াৰ পৰা য'তে ত'তে পলিউশ্যনৰ কাগজ বনাব নোৱাৰিব। আপোনালোকে প্ৰতি ছমাহৰ মূৰে মূৰে DTO অফিচত গৈ পলিউশ্যনৰ কাগজ বনাব লাগিব। গতিকে বন্ধু বান্ধৱীসকল, 1 অক্টোবৰৰ আগতে যদি আপোনালোকৰ পলিউশ্যনৰ ডেট পাৰ হৈ গৈছে, তেনেহ'লে 1 অক্টোবৰৰ আগতে আপোনালোকে কৰি লওক কম দামত আপোনালোকৰ পলিউশ্যনখন আপ টু ডেট। নহ'লে 1 অক্টোবৰৰ পাছত আপোনালোকে 500 পৰা 600 টকা পৰ্যন্ত ভৰিব লাগিব। আৰু এক্সট্ৰাকৈ আপোনালোকে ভৰিব লাগিব আপোনালোকৰ যিমানবোৰ নেকি মানে যিমান দিন আপোনালোকে কৰা নাছিলে পলিউশ্যন, সিমান দিনৰ আপোনালোকে ভৰিব লাগিব লেট ফাইন। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। যদি ভিডিঅ' ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। আৰু যিসকলে মোৰ পৰিয়ালৰ কৈছে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।